খাই জীবন নষ্ট করাতকে মাল খালি ভাল, নষ্ট করা বেশি ভাল। এই কিবা বিয়ার কথা শুনবে পাইছো কি মানে সচাই নাই যে কে নিপু দত্তবে পয়সা লৈছি, রঞ্জিত দত্ত তবে কিয়া পয়সা লৈছি, এইটো কি হরে স্বাগতম জানাইছো মোৰ আন এটি ভিডিঅ'লৈ। তো বহুদিন হ'ল ভিডিঅ' চিডিঅ' দিয়া নাই, কিন্তু কিয়া দিয়া নাই বহুতে সুধিও আছে, বাইক ভিডিঅ' কিয়া আনা, ভিডিঅ' কিয়া আনা। তো এইকাৰণে দিয়া নাই, মানে কিছুমান ঘৰুৱা কাম আছে, বাকী মোৰ কলেজ আছে আৰু মই নিজে অকলে কৰিব লাগে যিহেতু মোৰ দেউতা নাই। তো সেইকাৰণে ভিডিঅ' চিডিঅ' দিয়া নাই, তো দিম বুলি ভাবিছোঁ আৰু, ডেইলি ভ্লগ দিম বুলি ভাবিছোঁ যদি সময় সুবিধা মিলি। সময় সুবিধা বুলি নহয়, ওৱানকে কৰি দিয়ক ডেইলি ভ্লগ পাই যাব, একদম আৰু ৰেগুলাৰ মানে ডেইলি ভ্লগ পাই যাব, মানে মানে আপোনালোকক ভিডিঅ' দিব পূৰা একদম মানে চেষ্টা কৰিম। তো ক'ত আহিছোঁ কিয় আহিছোঁ থাম্বনেইল আৰু তাত দিছে কি গম পাইছে, ক'ত সাত তাতে আহিছোঁ। তো এটা কেক নিব আহিলোঁ, কৈ দিলোঁ মই থাম্বনেইল টাইটেল চাই বাৰু বাদ দিয়ক। তো কেক এটা নিব আহিলোঁ বেতালদাহঁতৰ ঘৰত, তো কেকটো মোৰ কাৰণে নহয়, মোৰ বাৰ্থডে নহয়, কেকটো হ'লে এয়াৰ সৃষ্টি আৰু। তো ৰ'দটো আৰু দিছে একদম মানে কয় এই সূৰ্য কালা। তো ভিডিঅ' চাই থাকক, আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু। তো মই এতিয়া ভাবি আছোঁ মানে কি কৰোঁ কি নকৰোঁ, তো যিয়ে নহওক ভিডিঅ' দিম বুলি ভাবিছোঁ আৰু। তো আপোনালোকে ওৱানকে কৰি দিয়ক, ওৱানকে কৰি দিয়াৰ পিছত মই মানে ভিডিঅ' ডেইলি ভ্লগ দিম, এইটো আপোনালোকক মই কথা দিলোঁ। তো আপোনালোকে কৰি দিয়ক ওৱানকে। তো ফাইনেলি বেতালদাহঁতৰ ঘৰত আহি গ'লো কেকটো নিবৰ কাৰণে, যে মই যে কৈছিলোঁ কেকটো কেক আনিব যাম বুলি। হয় হয়, বেতালদা কি ক'ব ইনকম মানে ইমানটো উঠিছে অলপ আগে ৰ'দটো দেখিছা না কিমান, এই বাপ একদম দিছে মানে ৰ'দ আৰু ভাল লাগিলে অহাৰ কাৰণে। আৰু কি নাম চেনেলৰ নাম মোৰ মডাৰ্ণ ভাই, মডাৰ্ণ ভাই। তো আপোনালোকে চাব যোনে যোনে চনা এতিয়া লাগে আমাক যে আমাৰ কৈছে আকৌ কৰিব, তো সদায় ছাপৰ্ট কৰি যাব, থেংক ইউ। তো বেতালদা এই কি এলা কিবা এটা শুনিব পাই আছো, এই কিবা বিয়াৰ কথা শুনিব পাই আছো কি মানে সঁচাই নে কি, এইটো একদম ভিডিঅ'ত বেতালদা ক'লা এইটো কিন্তু মিছাও বুলি কৈছে। এই সেইদিনা শুৱালকুচিত গৈছিল তাৰমানে কিবা কাপোৰ চাবা নেকি, কাপোৰ চাব যাতে মানে জিনজে তো বেতালদা তো তাইলো ইতিয়া কেকটো নবনো বেতালদা, ইতিয়া নাবই তো বম্বা লাগবো কারণ কেকটো বনা নাথ খানে আগে অর্ডার দিলে বনা যায়, তুমি একটা অর্ডার দিলে আবেলি বিক্রি হয়ে যাবো। তে মো আবেলি আহি কেনে লৈ যাম কেকটো। তো বেতালদা তো খুড়ি কেকটো যে বনাই কুনি বনাই, মো সালি বনাই। তো বিজনেস ভালে লৈছি আমি, কুত্তার নিচনে ঘুরি আছো আৰু আমি বিজনেস তো বৰাই দিবা আৰু আৰু এনে নিশ্চয় নিশ্চয় আমি দিম। তো কাবাক যদি লাগে আহি যাব আৰু বেতালদাহঁতৰ ঘৰত, ডাইৰেক্ট বেতালদা বেতালদাকো লগ কৰি গ'ল, খুৰীহঁতকো লগ কৰি গ'ল, কেকটোও লৈ গ'ল। তো ভাল লাগিব, মই আবেলি আহিম আৰু। তো চাই থাকক ভিডিঅ'টো আজিৰ। তো খুৰী কিবা এটা কওক মোৰ চেনেলটোৰ বিষয়ে, আপুনিতো এনেই বেতালদাহঁতৰ ভিডিঅ'ত কৈয়ে থাকে কিবা ভাল লাগিল তোমালোকৰ কেক বিচাৰি আৰু এনেকৈ আহিলে ভাল পাম আৰু। ঘৰত তো ফাইনেলি এফালে নিপুদাৰ ঘৰ আহি পালো, নিপুদা ভাই বোলা আজি অৰ্ডাৰ দিব আছিল আমাৰ বেতালত অৰ্ডাৰ কেক, মানে কি কি বাৰ্থডে নি গবা, মানে মোৰ বাৰ্থডে নহয় ইয়াৰ বয় সিষ্টাৰৰ বাৰ্থডে। আচ্ছা আচ্ছা কিমান দাম লৈছি কেকটোত, কিমান দাম লৈছি মানে কেকটোত 500 টকা লৈছি, 500 টকা লৈছি ঠিকে আছে। আৰু হেৰি এনে কেকটো মই খাইছোঁ ভাল লাগে, বাকী তুমি আহিলে ভাই ভাল লাগিল, বাকী বেতালত তাকে হেৰি কি বুলি কয় অৰ্ডাৰ দিলে না, অৰ্ডাৰ দিলোঁ দিলোঁ ঠিকে আছে। নিপুদাই কৈছে যাতে কেকটো নো আৰু কি ভাল নালাগিব, নিপুদাই খাই চাইছি আপোনাৰ পইচা লৈছে, মই ক'ব লাগিব এইটো কথা ক'ব লাগিব, কিন্তু বেতালদাক ক'ব লাগিব এইটো কথা যে কিয় নিপু দত্তবে পইচা লৈছি, ৰঞ্জিত দত্ত তবে কিয় পইচা লৈছি, এইটো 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 মই সুধিব লাগিব। আপোনালোকে ভাইক অলপমান মৰম কৰি দিব, যোনে যোনে চাই আছে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, সদায় ভাবি থাকিব বুলি কৈছোঁ।
So guys, one ke apa saja sih, besi nalgai ya, matur ke ikan mana lagi, tuh nipu dar betal dah kosis jatte, kuri dok ya. Kuri dibi guys, kuri dibi. रास्तों से मेरी गहरी यारी हो गई जो फर्ज से भरा था बस था वो भी खाली हो गया बुरा है जमाना तू चल टकर न कर अगर मगर तो गाइस केक तो बनाबा दिलो आरो केक तो एंड मेचे मा पास मिनिमम पास्ता 5:30 तन बजत तो साइडो वीडियो तो आजिर केनेको बले एटा कमेंट करी जनाबो दो किंतु तो गाइस Ini kiman man palpa deh, udah sun tumi kiman. Bud pal lagi. Iman man. Papa. So guys, iman man palpa. Betal dah ini kuda. Betal dah, tuh bud pal lagi amar. So guys, amar ada view two saya lock sunet bar. View two kaya nih Aduh, ada mas mari ya sih. Eh, masa spesial lagi ya? Ketimen spesial. Asu, asu. Tuh, itu boleh masa mari ya sih. Bajian loh sih, mana? Bajian kotai. Eh, bajian kotai. Sela gansan lo kumpa bosi ya sih kak hotel. Eh, mau gansan jadi sih dah kono. Oh, cahala seror. Wow, spesial ya, tadi biar kan nih, dia pakai gasat dia tuh yuk, ya, jaja gasat dia, tuh mas mari ya sih, amar itu jalan, amar horosor re, tuh ini amar hatu, ada ini file itu jalan tuh, itu rasta, ada ya hurjo di betul kiri sih ya, ya hurjo di betul tuh kiri sih, tuh ribet beran nih, ya kota ya kot, sela, kota sedoi, olo ko ayai bisri banai, sela, এক বিসরি ব্যাপার দিনে মই কাটি দিম মই তুই ইয়া রোদর ভইতে এই কোট বাউত তলত বই আছস সক এই বাউত তলত ভাল লাগে এখনি জায়গা একদম ঠান্ডা আর হইনা না একদম ঠান্ডা এখনি জায়গা পানির হাওয়া আইছে ঠান্ডা ঠান্ডা তো আর আমার ফেলে বেশি মাছরে একদম মাছর বেশি বিখ্যাত এলা জাল তাল মানে নদীত পাতি ধরিছে এই জানতো রে এই ফেলো মারি আছে রব কয় এই কয় Bukai boleh kibi atau bos tu dek hai mok, eh disun dek hai oh disun dek hai di অহমৰ কনফু খেলে তো গৌৰৱ কৰবি এ কৰিম বুগা আৰু কি দেখা পা গুচিলি আৰু মই বাগৰি যাবা বাৰু ভাই দিছোন দিছোন দি কি হৰে আইলি আতে কি পালি নে কি না 1 কিলো মান পালো আমি 1 কিলো মান পাইছি বলে আৰু মাৰি আছে এই কাবাৰ বলে ভৰি তলত গাচ্ছি কি গাচ্ছি এ এই বৰদিয়া মাছ এই বৰদিয়া মাছ গাইছ শুনছিনা নামটো যদি হুনছ কমেন্ট এটা কৰি জনাব বৰদিয়া মাছ আৰু মাছৰ জায়গা বুলি যি মই কৈছো গাম আমাৰ এই মাছৰ জায়গা তে ৰাতুলে আৰু কি আনছি ও ৰাতুল এটো কি এটো সান্দা মাছ সান্দা মাছ ৰাতুলে বহুত দিন হল ভিডিঅ' চিডিঅ' আনাই কিন্তু মোৰ ভিডিঅ' তা নাই কি কাৰণটো কি কাৰণটো মানে মই সময় দিব নাই অ সময় বনা গলে ৰাতুলে হেই কাৰণে আনাই পইচা আছে ইয়াৰ মাথাত চাও মাছ মাছ বেছিছে নাকি মাছ নাই আছে মোৰ বেছি হে কোরপাইন সে মাছটো মাছটো মন্দিৰ দি আছে বিল এ মন্দিৰ আখৰ তাত তাতে নেকি বা সা দাঁত গিতে সা দাঁত গিতে সা সা হাই এটা তো গছ সাও কেতে মাছ জু মারিল কেতিমান পলি এই
ya pati ya bhai ratuli aro itu dolmat disi tate phul kori disi etor karone thes ala pat makhan uthesia itu amar jalo dikin niki itu ho ekdam sa mas keten bese ei 1 kilo man pao bole kosil thoise na ki horot o thoise bole ei horu horu gita thoi disi aro pani to sadatte ma dekhsi na sala ama nasle amar hosai na ki ei no age tel tel nasle sala ela bisi ke khaisa da kame noy o hoini ki yes apa woi sadamen hey guys sajjal ka kata haka gibe masitsi itu borela itu kimas kimas itu borela itu kisah borela niki itu bodia bodia ayo apa woi pani tu yaman thanda ayo nizorar pani nisnya ekdom de yar mari thak mas to te khasun ami na khao to te kha toratul mur bidot ke char pai di সময় বারে আইজাম সময়টো মিলাব পৰা নাই সময় হছ নেকি হছ হছ আইজাব ইয়া ন আইজাব ৰাতুল আই যাব মাছটো আৰু একবাৰ দেখি দি আৰু মাছটো বহুত ডাঙৰ মাছ হে কি খাবি নেকি তুমি খাবলৈ বেছি নাই তো খাবই আনি হে খাবই আনিছি তো নে খাবই আনিছ নেকি এক তোৰ নিছনে দেখি যা মাছটো যা তো এই যা কুত্তা শালা বগা বগা হুন মহুন দে বেছো তোৰ বলে গার্লফ্রেন্ড আছে আছে হা আছে এ কি ক মই আছে লাহন হা মই আৰু মোৰ মাছ বেজাও হা ইতিয়া টাইনলি বেছি হইলি আৰু সেই পেবাও যাবি আৰু সেই পেবাও যাবি হাপাও তোৰনো ইমান টকাল লব চা কানো এলা কি আই এই গাইছ চাওকচোন বোকা চাওক চা বডিটো তোৰ বলে বডি আছে মাৰি যাক মাৰি যাক চা বডিটো দেখি দি বডিটো দেখি দি তোৰ নাই আজিকালি তোৰ গাইছ বোকা মোৰ লগত তাতে পট আইছিলেচোন কিন্তু পটাককে নহয় গেল কত গেল ও বোকা ঐ কত গেল ও বোকা এতন হৈ ক'ৰবাত আছে বোলে ৰ'ব ঐ তো আছে ৰ'ব আছে ৰ'ব যা আছোঁ এ কি হৈছে সুধো ৰ তাতে যি পটাককে আহিছিল পটাককে মোক তাৰমানে এটা থাপ্পাৰ এটা মাৰি থৈছে আহি কেনে পলিছে কি হৈছে তোৰ আৰু মাৰি মাৰি মোক কিয় মাৰি থৈ দিব তোৰ মাৰা না এনে থাপ্পাৰ মাৰিছোঁ হে আজি মই এনে থাপ্পাৰ মাৰিছোঁ যা তোক কিয় তোৰ কিবা টেনচন এ মানে টেনচন মানে এটা ছোৱালী ভাল পাইছিলোঁ আজি ধোকা দিলে মোক হে চালা তোর গার্লফ্রেন্ড ভাই সিঙ্গেল আছো সিঙ্গেল ইটাক লাগে আজিলেকে সিঙ্গেল এটা ছোৱালী নাই আরে তার গার্লফ্রেন্ড চাওক নয় মই একজনী নয় তে দুইজনে যা গুড়ি মারি দিম ইতে দুইজনে ভাল পায় নিজের চলাবার বল না আর দুইজনী চলে বাপা ও তার কথা কি মাংস নভাবারে কুইন্টালে কুইন্টালে হাত দি আছে আৰু হাত দি ওজন কুইন্টালে কুইন্টালে আছে আৰু চাও বডিটো বডিটো সন্মানখনৰ বডিৰ দৰে বাপা ও চা দুখনে বাৰ্তা নাপাই মোৰ লগত মাৰি মিলি বলি আৰু এ উৰি যাবি যা আখৰ পৰা যা কিন্তু এই মই কৈছো কিন্তু তোক বগা এনে টেনচন মোৰ এনে টেনচন আজি কাহক নাইবি মোৰ যা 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 যাওয়াই আমারও দিনাই বোঝা একদিন নিজে গার্লফ্রেন্ড লবা পারা আমারও দিনাই বোঝা ইটা যা তই নাজনা তই প্রেম করিবা নাই যেনে ভাল পাবি সেনে গম পাবি ধোকা দিবার দিনে আই আজি মোর কানে রাখছি মই জানছু হে হে কানে তো প্রেম কর না গেছে ভাল বাবা তুই কানে হেই কারণে ধোকা হবার মন নাই ভাবলাবার দিনে যে নাই গম পাবি এনে তা কান্দি শিখতে লাগব কলত তলে বাহত তলে আজি মই জঙ্গলের মাঝে কান্দি আছো ভাল পাইছে বিজে আকলা আপনার লাগা প্রেমর কথা কয় ঠৌকা খাই জীবন নষ্ট করাতকে মাল খালি বেন নষ্ট করা বেশি ভাল কেক নিবা আহিলো ঘরত আইলো কেকটো নিবার কারণে কেকটো হল এফালে কেকটো মই যাই কেনে দেখাই আছো বাৰু কেনেকুৱা আছে কেনেকুৱা ক'ব নাইছো কিন্তু মোৰ মতে তো বহুত ভাল বনাইছে তো কম মোৰ ভণ্টি বুলি নহয় এটা খাই সত্য অনুষ্ঠিত গৈ তুলিবা নাকি তো আহি গেলো ধুনীয়া তোর ঘরত আৰু ধুনীয়া তোর ঘরত আহার লগে লগে চাহ দিলে এফালে বিস্কুট গল্লা আৰু বুন্দিয়া আছে তো সৰু ধুনীয়া ধুনীয়া নেকি আহি কেনে তই তো আগতে আহ নেকি নে আৰু খাবা আহিছে তো তোৰ হাগৰ তো মানে কি তই
কেইবার খালি তো এই কেইবার খাইছি দুনু 5 লাখ এই 6 লাখৰ ওপৰত খালা বস্তমান 8 কেজি বুনি খালা আৰু বিস্কুট দিয়া মোৰ ভাগৰ আৰু কথা এইটোৱে অলকে গাৰু এটো মনালিসা আজি এইৰে বাৰ্থডে তো হৰু সোৱালি এখন জানা নাই তো বাৰ্থডেৰ বিষয়ে তো মায়াকে কাটি দিছে হে কানে তাইৰ তো সাইৰক আৰু তাই যে বাৰ্থডে তাইৰ মানে ভয়তে কানবা দিছে কেক চেক লগে দিয়ালা মুখত আজি অল নেক্সট ডে আৰু এই পুৱা পুৱা এনেকুৱা দিছে ৰ'দটো মানে ক'ব নোৱাৰি তো আজিৰ ভিডিঅ' এইখিনি আছিল যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব তো বাই কলেজ যাওক এবাৰ